কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে বিহুত ঘৰলৈ আহিছিলোঁ আকৌ পৰহিলে যাবই হ'ল তাৰ আগতে ভাবিছোঁ এটা ভিডিঅ' কৰি দিওঁ আশা কৰিছোঁ সকলোৰে বিহু ভালদৰে গৈছে আজি একো প্ৰিপেয়াৰ কৰা নাই ভিডিঅ'ৰ কাৰণে গতিকে এটা সাধাৰণ প্ৰব্লেম এটা সাধাৰণ নহয় বহুত মেজৰ প্ৰব্লেমে হয় কিন্তু বহুত সঘনাই আমাৰ ফাৰ্মতো দেখা দিছে প্ৰব্লেমটো হৈছে গাহৰি পোৱালি জন্ম হোৱাৰ পিছত পোৱালিকেইটা বিক্ৰী কৰালৈ ডাঙৰ কৰা প্ৰচেছটো তাতে কিছু চেলেঞ্জেছ আহে কিছুমান প্ৰব্লেম আহে তো সেইখিনি প্ৰব্লেমৰ ওপৰতে আজি ভিডিঅ'টো কৰিম বুলি ভাবিছোঁ সো কি হয় প্ৰব্লেম একচুৱেলি আৰু কেনেকৈ আমি আমাৰ লগত কি হৈছে প্ৰব্লেম আপোনালোকে ফেচ কৰিছে নে কমেণ্ট ছেকশ্যনত মোক জনাব গতিকে বলক সেইটোৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰোঁ পোৱালিৰ কেয়াৰটো ইমানেই বেছি এটা মেজৰ প্ৰব্লেম হয় যে লাষ্ট আমাৰ ৩-৪জনী বহুত পোৱালি হৈছিলে কণ্টিনিউৱাছ এই লাইনটোত এইটো আমি পুৰণা ঘৰ বুলি কওঁ কাৰণ এইটো ঘৰ আগতে আমি বনাইছিলোঁ চ' আমি কথা পাতিলোঁ এইটোৰ ওপৰত যে লাষ্ট কিছু 2-3 মাহত পোৱালি যিবোৰ হ'ল তাৰ ভিতৰত এনেকুৱাও মানে প্ৰব্লেম দেখা দিছে যে এজনী গাহৰিয়ে পোৱালি দিছিলে 10টা বা টোটেল মানে বহুতকেইটা পোৱালি দিছিলে তাৰে আমি এটাও বচাব নোৱাৰিলোঁ কাৰণ কি মানে গাখীৰ নাছিল পোৱালি মাকজনীৰ আৰু পিগি প্ৰ'ৰ যিটো মিল্ক ৰিপ্লেচাৰ আছিল সেইটোও খোৱা নাছিলে চ' সেইটো কাৰণে এইটো এটা যে মেজৰ প্ৰব্লেম এটা হয় গাহৰি পিগ ফাৰ্মিঙত সেইটো আমি গম পালোঁ আৰু এনেকৈ যে পোৱালি আগে পিছেও কেতিয়াবা মৰে এটা দুটা সেইটো মই আগতেও কৈছোঁ ভিডিঅ'ত বাট যে এনেকৈ গোটেইকেইটা পোৱালি মৰি যাব আৰু গোটেইকেইটা পোৱালি মৰিলে যে লছ কিমান হৈ যায় সেইটো মই গম পালোঁ তো সেইকাৰণে আজি ভিডিঅ'টো মোৰ কৰাৰ মেইন উদ্দেশ্যটো সেইটোৱে চ' লাষ্ট আমাৰ পোৱালি দিছিলে মই আপোনাক আগৰ ভিডিঅ'টো দেখাইছিলোঁ পোৱালিবোৰ আমাৰ ভালকৈয়ে হৈছে হেল্ডি পোৱালি হৈছে 14টা 12টা এনেকৈ পোৱালি হৈছে কিন্তু যিটো মেজৰ প্ৰব্লেম আমাৰ ফাৰ্মত আমি দেখা পাইছোঁ সেইটো হ'ল এতিয়া এইবিলাক পোৱালি চাওক পোৱালি ভাল নাম্বাৰছত হৈছে ইয়াতে মোটামুটি ভাল পোৱালি আছে কিন্তু প্ৰব্লেমটো কি হয় যে মাকৰ গাখীৰ পোৱালিৰ নাম্বাৰছৰ হিচাপত কেতিয়াবা কম হোৱা দেখা যায় কেতিয়াবা নহয় মেজৰ প্ৰব্লেমটো সেইটোৱে হয় যে পোৱালিবোৰ বেছি হয় আৰু গাখীৰ মাকৰ নাথাকে আৰু যদি গাখীৰ নাথাকে তেতিয়া পোৱালিবোৰৰ গ্ৰ'থটো ভালকৈ নাহে চ' এইটো এটা বহুত প্ৰব্লেম এটা পৰিস্থিতি এটা হৈ যায় য'ত মানে পোৱালিবোৰ সেই চাইজে যিমান হ'ব লাগে সিমান ডাঙৰ নহয়গৈ আৰু সেইটো কাৰণে বহুত মেইনটেনেন্সৰ দৰকাৰ পোৱালি জন্ম হোৱাৰ পৰাই মই আগতেও পিগলেট কেয়াৰ ভিডিঅ'টো দেখাইছিলোঁ মই ডিছক্ৰিপশ্যনত এৰি দিম বা ওপৰত আই বাটনত এৰি দিম লিংকটো সেইটো চাব পাৰে তাতেও মই কৈছিলোঁ বহুতখিনি কথা কেয়াৰ লোৱাৰ কথা কিন্তু এইটো বস্তু বহুত ৰিপিটেডলি হয় য'ত মানে পোৱালিবোৰ গ্ৰ'থটো ভালকৈ হৈ নাহে ইয়াৰ এটা কাৰণ হ'ল মাকৰ গাখীৰ নোহোৱা কাৰণটো 2 নম্বৰ কাৰণ হয় গাখীৰ নহ'লে ইমিউনিটিটো ভালকৈ বিল নহ'লে পোৱালিবোৰৰ লুজ ম'শ্যনছ পেটৰ অসুখ হোৱা দেখা যায় যিটো একদম কমন বেমাৰ পেটৰ অসুখ হ'লে পোৱালিবোৰৰ গ্ৰ'থটো একদম বেয়া হৈ যায় চ' এইটো এটা 2 নম্বৰ প্ৰব্লেম হৈ গ'ল আৰু তাৰপিছত হয় কি গাখীৰ নোহোৱাৰ কাৰণে যেতিয়া ৱেইটটো সেই হিচাপে নাবাঢ়িব তেতিয়া সেই মাৰ্কেটতো ডিমাণ্ডটো কমি যায় আল্টিমেটলি দামটো কমি যায় পোৱালিটোৰ আমি সময়ত দিব নোৱাৰোঁ মাৰ্কেটত ওলাই পেলাই ইয়াৰ চলিউশ্যন হিচাপে 1 নম্বৰটো হ'ল মেইনটেনেন্সটো যিটো বহুত দৰকাৰী বহুত সময়ত আমিও কৰিবলৈ নোৱাৰোঁ কাৰণ ইমান সহজ নহয় চববোৰ মেইনটেইন কৰা গতিকে তেতিয়া আমি গম পাওঁ এতিয়া পোৱালিবোৰ চাওক এইকেইটা 1.5 মাহ হোৱা নাই অৱস্থা মই ভাবোঁ যে পোৱালিকেইটা অলপ 1.5 মাহৰ হিচাপে আৰু অলপ চাইজটো আৰু ভাল হ'ব লাগিছিল গ্ৰ'থটো অলপ কমি আছে এতিয়াও মাকজনী চাই লওক মাকজনী চাইজ হিচাপে পোৱালি বহুতকেইটা ভালকৈ হৈছে নাম্বাৰছত কিন্তু গাখীৰটো মাকৰ কম আছে যিটো কাৰণে পোৱালিবোৰৰ গ্ৰ'থটো কি হয় কম্পিটিশ্যনৰ কাৰণে অলপ গ্ৰ'থটো কমে চ' এইটো কাৰণে আজিকালি মাৰ্কেটত পিগ মিল্ক ৰিপ্লেচাৰ ওলাইছে মানে মিল্ক ৰিপ্লেচাৰটো মানে কি হয় গাখীৰটো পাউডাৰ ফৰ্মত থাকে সেইটো পাউডাৰটো মিলাই পেলাই গাখীৰ হিচাপে খুৱাব পাৰি যদি পোৱালি গাখীৰ কম হয় মাকৰ যদি গাখীৰ কম থাকে তেতিয়াহ'লে পিগ মিল্ক ৰিপ্লেচাৰটো পোৱা যায় আমি এটা দিছিলোঁ পিগি প্ৰ' বুলি মই সেইটোৰ প্ৰডাক্টটো দেখাই দিম সেইটো আপোনালোকে অৰ্ডাৰ দিব পাৰে বাহিৰৰ পৰা অহা নেডাৰলেণ্ডছৰ পৰা কোম্পানী হয় এইটো তো সেইটো কাৰণে সেইটো আমি দিওঁ বহুত দামী পেকেট হয় সেইটো মই দেখাম বাৰু সেইটোতো আমি কি দেখা পালোঁ 50% আমি ভাল ৰিজাল্ট পালোঁ কিছু পোৱালি বহুত ভালকৈ সেইটো খুৱাই পেলাই আমি গ্ৰ'থটো পালোঁ কিন্তু কিছু পোৱালিত কি হ'ল গাখীৰটো খাবলৈ ইচ্ছা নকৰে পোৱালিবোৰে বটলত ভৰাই পেলাই আমি পাউডাৰটো মিলাই এটা ফৰ্মুলেশ্যন বনাই পেলাই খুৱাব লাগে সেইটো আমি দিওঁতে আমি দেখিলোঁ 50-50 ৰিজাল্ট পালোঁ মানে আমি ভাল ৰিজাল্ট পালোঁ কিছু আৰু কিছুমানত পোৱালিয়ে নাখায় গাখীৰটো চ' এইটো প্ৰব্লেমে সেইটো এটা চলিউশ্যন আছিলে কিন্তু সেইটোতো 100% ছাকচেছ বুলি ক'ব নোৱাৰি য'ত আমি যিমানখিনি এক্সপিৰিয়েঞ্চ হ'ল মোৰ প্লাছ মই 2 মাহ লাষ্ট নাছিলোঁ ঘৰত তাতে কিমান কি হ'ল মই একদম গম নাপাওঁ বাট ষ্টিল যিখিনি মই গম পাইছোঁ আহি পেলাই পোৱালি গ্ৰ'থৰ কথাটো সেইটো এটা ডাঙৰ প্ৰব্লেম হৈ পৰে ফাৰ্মবোৰত মই গম পাওঁ যে আমাৰ লোকেলি মানে লাইক কমন বেমাৰ হয় এইটো গাহৰি ফাৰ্মত পোৱালি গ্ৰ'থটো আনাটো চ' পিগি প্ৰ' কথাটো ক'লোঁ মিল্ক ৰিপ্লেচাৰৰ সেইটো হৈ গ'ল ইয়াৰ মেজৰ আই থিংক যে মোৰ মতে যে মেজৰ মানে যিটো কৰিব লগা আছে সেইটো হ'ল মেইনটেনেন্সটো মানে এনি টাইম চাব লাগিব যে পোৱালি কেইটা হৈছে গাখীৰ খাব পাইছে নে নাই কিছুমান পোৱালি চাইজত অলপ সৰু থাকে কম্পেৰেটিভলি চ' ডাঙৰটোৱে মানে হেঁচা মাৰি পেলাই গাখীৰটো খাই দিয়ে আগতে চ' যদি আপুনি চাই যে প্ৰত্যেকটা পোৱালি গাখীৰ ভালকৈ খাব পাইছে নে নাই টাইমে
তেতিয়াহ'লে গ্ৰোথটো অলপ বহুতখিনিলে মানে এফিচিয়েঞ্চিটো বঢ়াব পাৰি পোৱালি গ্ৰোথটো বেছি ভাল কৰাব পাৰি থাৰ্ড কথাটো হ'ল যে মাকজনীৰ হেল্থটো কেনেকৈ কৰিব পাৰি মাকৰ গাখীৰটো কেনেকৈ বঢ়াব পাৰি পোৱালি দিয়া আগৰ পৰাই মিনাৰেল মিক্সচাৰটো মাকজনীক দিয়া দৰকাৰ দানাটো অলপ বঢ়াই দিয়া দৰকাৰ তাই যি খাই আছে দানা তাতকৈ অলপ দানাটো বঢ়াই দিব লাগিব কাৰণ কি তাই নিজেও খাব লাগিব প্লাছ পোৱালিৰ কাৰণে গাখীৰো মানে বনাব লাগিব সিমানখিনি গাখীৰ হ'ব লাগিব চ' সেইটো বহুত দৰকাৰ মিনাৰেল মিক্সচাৰৰ কথা মানুহে সোধে মিনাৰেল মিক্সচাৰৰ কথাও আমি আগতে আমি বেষ্টিমিন গ'ল্ডটো দিছিলোঁ আৰু কিবা কিবি মিনাৰেল মিক্সচাৰ বহুত বজাৰত আছে আপোনালোকে দি চাব পাৰে তো মিনাৰেল মিক্সচাৰটো বহুত দৰকাৰী বস্তু এটা হয় গাখীৰটোৰ কাৰণে আৰু অভাৰঅল মাকৰ হেল্থটোৰ কাৰণে চ' সেইটো এটা কথা হৈ গ'ল যে গাখীৰ মাকৰ হেল্থটো বহুত দৰকাৰী মাক যদি হেল্ডি হয় তেতিয়াহ'লে পোৱালিকেইটাও হেল্ডি কৰাব পাৰি আৰু কিছুমান লাইফ হেকো থাকে বুলি ক'ম লাইফ হেক মানে কি উচিত সময়ত মানে কি কৰিব পাৰি সেই মোমেণ্টত যদি পোৱালি বহুত বেছি হৈছে এজনী মাকৰ আৰু মাকজনী সৰু গাখীৰ তাই কম আছে বা বাট কম আছে তেতিয়াহ'লে যদি আৰু ওচৰৰ মাক আছে বেলেগ যোনে নতুনকৈ পোৱালি দিছে তেতিয়াহ'লে সেইকেইটা পোৱালিৰ লগত মিলাই পেলাই গাখীৰটো মানে দুই ভাগত ভাগ কৰি পোৱালিকেইটাক খুৱাব পাৰিলে ভাল সেনেকুৱা ধৰণৰ আমি কৰি পাইছোঁ মই ইভেন লাষ্ট টাইম মই এটা ক্লিপ লগাই দিম পোৱালি জন্ম হোৱাৰ পিছতো সেনেকুৱা মানে হয় কেতিয়াবা গাখীৰ কম থাকে মাকজনী তো সেনেকুৱা আমি বেলেগ মাকৰ লগত কৰি পেলাই আমি আল্টিমেট গ'লটো হ'ল যে পোৱালিকেইটা গাখীৰ খাব লাগিব পেটটো ভৰিব লাগিব ইহঁতৰ তেতিয়াহে গ্ৰোথটো হ'ব গতিকে সেনেকুৱা আমি কৰোঁ গাহৰিৰ ক্ষেত্ৰত যদি লুজ মোশ্যনছ হয় যদি ইমিউনিটিটো বেয়া হৈ থাকে তেতিয়া লুজ মোশ্যনছ হোৱা দেখা যায় আৰু বহুত কাৰণ আছে লুজ মোশ্যনছ হোৱাৰ পোৱালি জন্ম হোৱাৰ পিছতে পোৱালিকেইটা ঠাণ্ডা যাতে নালাগে এতিয়াতো গৰম দিন আমাৰ অসমত আৰম্ভ হৈ গৈছে বাট ষ্টিল পোৱালি জন্ম হোৱাৰ পিছত কিছু সময় লাইট দি পেলাই টেম্পাৰেচাৰটো মেইনটেইন কৰি ৰখাটো দৰকাৰী গৰম দিনত ইমান কথা নাই ঠাণ্ডা দিনততো বিশেষকৈ লাগে চ' সেই টেম্পাৰেচাৰটো মেইনটেইন কৰিলেও মানে ডায়েৰিয়াটো নহয় পেটৰ ৰোগ নহয় আৰু তো প্ৰথম 24 ঘণ্টা বা দুদিনমান অলপমান সেইটো দৰকাৰী টেম্পাৰেচাৰটো ভালকৈ ঠাণ্ডা নলগাকৈ পোৱালিতে ৰখাটো আৰু জাগাটো চাফা হ'ব লাগে এইখিনিতো একদম কমন কথা হয় আগতেও কৈছোঁ বহুতবাৰ পেটৰ অসুখৰ প্ৰব্লেমটো বহুত কমন মানুহে সোধে কেনেকৈ মানে কি কৰিছে বুলি চ' প্ৰথম অৱস্থাত আমি O2 দিওঁ যিটো O2 চিৰাপ থাকে সেইটো মানুহৰো O2 পায় সেইটো আপোনালোকে দিব পাৰে আৰু যদি তাৰপিছতো নকমায় তেতিয়াহ'লে ইনজেকশ্যন দিব লাগে মই নামটো তলত দি দিম আৰু কি ইনজেকশ্যন মাৰিছোঁ বা কি নকৰোঁ কি দিওঁ গতিকে পোৱালিৰ ক্ষেত্ৰত এইবোৰ মানে খুব মেজৰ প্ৰব্লেম হয় আৰু খুব কমন প্ৰব্লেম হয় মেজৰ বুলি ক'লেও মানে সেই মেজৰ আৰু কমন চ' এইখিনিয়ে আজি ক'ব বিচাৰিছোঁ আৰু বাকী মেইন কথা হ'ল মেইনটেনেঞ্চটো বহুত ইম্পৰ্টেণ্ট এণ্ড অফ দ্য ডে গতিকে আপোনালোকে কেইটা পোৱালি দিছে কিমান দিছে খাব পাইছেনে নাই মাকজনীৰ হেল্থটো কেনেকুৱা হৈ আছে গোটেইখিনি চকু দিয়া দৰকাৰ আৰু এইখিনি কৰিলে লছটো যিমান পাৰি কমাব পাৰি আমাৰ যিটো লছ হ'ল সেইটো যাতে বেলেগৰ নহওক তাকে আশা কৰিছোঁ আৰু আমিও আগলৈ যাতে শিকিব পাৰোঁ এনেকৈ কৰি থাকিলে শিকা যায় গতিকে আজি এইখিনি এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল পাইছে যদি ভাল পাইছে লাইক কৰিবলৈ নাপাহৰিব লাইক কৰি মই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে ছাপোৰ্ট কৰিব থ্যাংক ইউ সো মাচ বাই বাই